নমস্কাৰ। যদি আপুনি আমাৰ চেনেলটি সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে লাইক, কমেন্ট আৰু শ্বেয়াৰ। বুকুৰ উপত্যকাত সৰা ভাল পোৱা। ভাল লগাৰ কোনো নিৰ্দিষ্ট সংজ্ঞা, সময় আৰু ক্ষণ নাথাকে। জন্মলগ্নৰ পৰাই ভাল লগাই আমাৰ জীৱনৰ প্ৰতিটো স্তৰতে নিজৰ প্ৰভাৱ বিস্তাৰ কৰি আহিছে। আলফুলীয়া ভাল লগাৰ ভাৱনাত আমি আকো জীৱনৰ আলপনা। ভাল লগা গভীৰ হ'লেহে ভাল পোৱা হ'ব পাৰে। ভাল পোৱাই ভৰাই তোলে বেদনাসিক্ত হৃদয়ৰ আকাশ ৰঙী চোতাল। হৃদয়ত তোলপাৰ লগাই শত সহস্ৰ প্ৰশ্নই। থৌকিবাথৌ মনটোৱে বিচৰণ কৰে কল্পনাৰ সাম্ৰাজ্যত। আৱেগেও বোৱাব খোজে হৃদয়লৈ হেঁপাহৰ অলকানন্দাৰ চঞ্চল ধাৰা। প্ৰতিটো স্তৰতে ভাল লগাৰ সন্মুখীন হওঁ। ভাল পোৱা পিছে ভাল লগাৰ দূৰে দূৰে থাকে। ভাল লগা কিমান আগবাঢ়িলে ভাল পোৱাৰ কাষ চাপিব পাৰে সিও এক সূত্ৰবিহীন গণিত। কোনোবাই আকৌ ভাল লগাক ভাল পোৱা বুলিও ক'ব খোজে। তথাপি ভাল লগাৰ পৰা ভাল পোৱাৰ পাৰ্থক্য যথেষ্টখিনি। কেতিয়াবা ভাৱ হয় এটা মুদ্ৰাৰ ইপিঠি সিপিঠি। ভাল লগা কেতিয়াবা ভাল পোৱা যেন লাগিলেও ভাল পোৱাৰ স্থান ঊৰ্ধত। সৰু জলৰাশিৰ তৰংগত ভাল লগা উপঙি ফুৰে। ভাল পোৱাই সমুদ্ৰৰ গভীৰতাক জুখিব খোজে। ইয়াৰ এক নিৰ্দিষ্ট পৰিসীমা আছে। বুকুলৈকে হেঁপাহ বোৱাব পৰা ইয়াৰ ক্ষমতাও আছে। সেয়েহে ভাল পোৱাৰ ওচৰত ভাল লগা একেবাৰে তুচ্ছ। সময়ৰ ব্যৱধান নাথাকিলেও ভাল লগা উজাব পাৰে। একে সময়তে ভাল লগাই বহুতকে নিজৰ কৰিব খোজে। ভাল লগাৰ অস্তিত্ব ক্ষণস্থায়ী। সোঁচৰা ব্যাধিৰ দৰে একে সময়তে ই বহুদূৰ আগবাঢ়িব খোজে। অলপ সময়ৰ বাবে হৃদয়ত ই সুৰৰ ঝংকাৰ তোলে। ভাল লগাৰ সুৰে ক্ষন্তেক সময়ৰ বাবে হৃদয়ক জয় কৰিব পাৰে। কৰ্পূৰৰ দৰে পিছ মুহূৰ্ততে ই যেন হৃদয়ৰ পৰা মেলানি মাগে। পৃথিৱীৰ সমস্ত সেউজীয়া দুচকু তাকি মই বহি আছিলোঁ নিসংগতাৰ সুকোমল দলিচাত। ফিৰফিৰীয়া বতাহজাকে আলফুলে চুই গৈছিল মোৰ নিৰস ওঠ। নিসংগতাৰ সৈতে মোৰ ভাল লগা বুজা নুবুজা দিনৰে পৰা। বুকুৰ যাতনাৰ ওজন কেতিয়াবা বাঢ়ি গ'লে নিসংগতাৰ কাষ চাপো। নিসংগতাই আলফুলীয়া দুহাতেৰে বুকুৰ সমস্ত বেদনা আজৰি আনে। তৎমুহূৰ্ততে বুকুখন পাতল হৈ পৰে। নিসংগতাৰ অনুপস্থিতিত আৱেগৰ জোৱাৰে কেতিয়াবা বুকুখন মোহাৰি পেলায়। তেতিয়া চকু পানীক ভাল পাবলৈ বৃথা চেষ্টা কৰোঁ। ভাল পোৱাই তেতিয়া নিসংগতাৰ সৈতে থকা মোৰ ভাল লগাক উপহাস কৰে। সুকোমল দলিচাত বহি বহি এদিন মই নিসংগতাক প্ৰশ্ন কৰিলোঁ, তোমাৰ সৈতে এয়া মোৰ সম্পৰ্ক ভাল লগা নে ভাল পোৱা? নিসংগতাই তেতিয়া মোক ক'লে, ভাল লগা ভাল পোৱা এইবোৰ মই বুজি নাপাওঁ। মোৰ বাবে এইবোৰ অৰ্থহীন। তুমি মোৰ কাষ চাপি অহা বাবেই মই তোমাক আশ্ৰয় দিওঁ।
মোৰ অনুপস্থিতিত তুমি কিয় চকুপানীক ভাল পাব খোজা? এয়া জানো তোমাৰ দুৰ্বলতা নহয়? তুমি আনক ভাল পাব খুজিলেই মই আন কাৰোবাৰ সৈতে ভাল লগাৰ সহবাস কৰোঁ। সেয়েহে তোমাৰ আৰু মোৰ সম্পৰ্ক ভাল লগাহে, ভাল পোৱা নহয়। সেইদিনা মই ভালদৰে উপলব্ধি কৰিব পাৰিছিলোঁ ভাল লগাৰ পৰিণতিৰ কথা। পিছে ভাল লগা চিৰস্থায়ী হ'লে ভাল পোৱায়ো ভাল লগাক আশ্ৰয় নিদিয়া নহয়। অৱশ্যে ই কিছুসংখ্যক লোকৰ ক্ষেত্ৰতহে সম্ভৱ। ভাল লগাই যেতিয়া নিৰ্দিষ্ট স্থান অতিক্ৰম কৰি নতুন সাজ পৰিধান কৰে, তেতিয়া সেই পোচাকযোৰৰ নাম হয় ভাল পোৱা। ভাল লগাৰ বাবেই মলয়া বতাহজাকে সেউজী পাতৰ সৈতে খেলা কৰে। অভিমানী মলয়ায়ো বুজি নাপায় ভাল লগাৰ চলনাৰ কথা। যেতিয়াই মলয়াৰ দৃষ্টিগোচৰ হয় ভাল লগাৰ অযুত ৰহস্য, তেতিয়াই ধুমুহাৰ ৰূপ লৈ তছনছ কৰি পেলায় সমস্ত সেউজীয়া। ভাল পোৱা পিছে ৰহস্যময়ী নহয়। ভাল পোৱাই পিন্ধাব খোজে সকলোকে পবিত্ৰতাৰ গেৰুৱা পোছাক। নিয়ৰ আৰু দুবৰিৰ মাজত আছে অযুত ভাল পোৱা। সেয়েহে নিয়ৰে শেৱালিক সাবটিব নোখোজে। শেৱালিয়েহে ভাল লগাৰ দোলনাত উঠি দুয়োৰে ওপৰত উবুৰি খাই পৰে। ভাল লগাৰ ওচৰত সমস্ত হেৰুৱাই মই উভতি আহিছিলোঁ কংক্ৰিটৰ পৃথিৱীলৈ। বুকুৰ সমস্ত জুৰি বৈ আছিল আৱেগৰ বুৱতী নৈ। পিছে পংকিলময় এই পৃথিৱীটো ক'তোৱে স্থান ল'ব পৰা নাছিলোঁ। সেয়েহে লাহে লাহে গতি কৰিছিলোঁ অন্য এক পৃথিৱীলৈ, য'ত মই হঠাতে লগ পাইছিলোঁ নীৰৱতাক। প্ৰথম দৃষ্টিতেই নীৰৱতাক মই ভাল পাই পেলাইছিলোঁ। নীৰৱতায়ো আঁকোৱালি লৈছিল মোৰ ভাল পোৱাক। বয়সে গা ভৰি পূৰ্ণপ্ৰাপ্ত হোৱাৰ বাবেই কিজানি এতিয়া মই ভাল পোৱাক উপলব্ধি কৰিব পাৰিছোঁ। নহ'লে ভাল লগাই কিজানি প্ৰথম স্থান ল'লেহিহেঁতেন। এতিয়া ভাল লগা মোৰ বাবে এটি দুঃস্বপ্ন মাথো। আজি বুকুৰ বাহিৰে ভিতৰে বৈ আছে নীৰৱতাৰ কোমল সান্নিধ্য। সংগোপনে হৃদয়ত অনুভৱ কৰিছোঁ ভাল পোৱাৰ চৰম সত্য।